হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে ফাইনেলি অক্টোবৰ মাহৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গ্ৰামীণৰ লিষ্টখন আহিছে, অৰ্থাৎ চৰকাৰী ঘৰৰ যোনে যোনে এপ্লাই কৰিছে অক্টোবৰ মাহৰ লিষ্টখন ওলাই আহিছে। অক্টোবৰ মাহত কেনেকৈ লিষ্টখন চেক কৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটাই ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলৰ গুগল ব্ৰাউজাৰটো অ'পেন কৰি ল'ব, তাত চাৰ্চ বাৰ চাৰ্চ কৰিব আৰ এছ ৰিপৰ্টিং ডট স্পেচ নিম্বৰ ডট এন আই চি ডট ইন বুলি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকে চাব পাৰে, এটা আপোনালোকৰ সন্মুখত পেজ খোল খাই গ'ল। আপোনালোকে এইটো পেজত অহাৰ পিছত প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ এই পেজখনত অহাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল কৰি যাব। তললৈ স্ক্ৰল কৰাৰ পিছত আপোনালোকে ইয়াত বেনিফিচিয়াৰী ডিটেইলছ ফৰ ভেৰিফিকেশ্যন বুলি আছে যে, তাত ক্লিক কৰি দিব। একদম লাষ্টৰ এটা অপশ্যন আছে, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ইয়াত এটা ছাইট খোল খাই আহিব। আপোনালোকে ইয়াত ষ্টেটটো প্ৰথমে ছিলেক্ট কৰিব লাগে, যিহেতু আমাৰ আছাম হয় আছামটো কৈ ল'ম। আপোনালোকে যোনটোৱে চাই কৰি ল'ব। তাৰপিছত আপোনালোকে আহি গ'ল মানে এইটো আপোনালোকৰ ডিষ্ট্ৰিক্টটো, ষ্টেটৰ পিছত আহি গ'ল আপোনালোকৰ ডিষ্ট্ৰিক্টটো। ডিষ্ট্ৰিক্ট যা যোনটোৱে কৈ ল'ব, আমাৰ ধেমাজি হয় ধেমাজিটো কৈ ল'ম। আপোনালোকৰ যোনটোৱে সেইটো কৰি ল'ব, কৰি লৈছোঁ ধেমাজিটো। তাৰপিছত আপোনালোকৰ ডিষ্ট্ৰিক্টটোৰ পিছত আপোনালোকে আহি গ'ল পঞ্চায়তখন, ব্লকখন, কোনখন ব্লক আহে সেই ব্লকখন কোনখন আহি ছিলেক্ট কৰিলোঁ। আমাৰ যিহেতু মূৰখন ছিলেক্টখন কৰি ল'ম, কৰি লৈছোঁ। তাৰপিছত আহি গ'ল আপোনালোকৰ ব্লকখন, যিহেতু আমাৰ কেমিজিলামটো কৰি লৈছোঁ। তাৰপিছত আহি গ'ল আপোনালোকৰ শেষত ফাইনেন্সিয়েল ইয়াৰটো, কোনটো ইয়াৰৰ, যিহেতু 23-24 বৰ্ষৰ অক্টোবৰ মাহৰ, সেইকাৰণে 23-24 বৰ্ষটো ছিলেক্ট কৰিব। তললৈ স্ক্ৰল কৰি পাই যাব, 23-24 বৰ্ষটো ছিলেক্ট কৰি লৈছোঁ। তাৰপিছত আপোনালোকে ইয়াত কিয়ৰ চেক কৰিব খুজিছে, যিহেতু প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰৰ, সেইবাবে আপোনালোকে ইয়াত প্ৰথমত যাইছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, সেইটো ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল কৰি যাব। আপোনালোকে ইয়াত এটা কেপচা চাব পাৰিব, প্লাছ বা মাইনাছত থাকিব। যিহেতু মোৰ মাইনাছত আহিছে 41-30, কেপচাটো মই বহুৱাই দিওঁ। কেপচাটো বহুৱাই ইয়াত আপোনালোকে এটা অপশ্যন পাব ছাবমিট বুলি, তাত ক্লিক কৰি দিওঁ। ক্লিক কৰাৰ লগে লগে কেপচাটো ইনভেলিড বুলি দেখাইছে, আৰু এবাৰ দি দিওঁ মই কেপচাটো। এইবাৰ আহিছে 85-50, কেপচাটো দি দিছোঁ। তাৰপিছত ছাবমিট অপশ্যনটো ক্লিক কৰি দিওঁ। ছাবমিটটো ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে আপোনালোকৰ সন্মুখত পেজখন খোল খাই আহিলে। আপোনালোকে চাব পাৰে ইয়াত আপোনালোকে সকলোৰ মানে নামটো নাপাব পাৰে, সেইবাবে আপোনালোকে ইয়াত যে ৰেড কালাৰৰ ডাউনলোড PDF বুলি আছে, ইয়াত ক্লিক কৰি ডাউনলোড কৰিলে যাৰ যাৰ হৈছে চবৰ ইয়াত পাই যাব। আৰু ডাউনলোড এক্সেল বুলি আছে যে, ইয়াত কৰিলে আপোনালোকে গ্ৰীণ কালাৰৰ তাত পাই যাব, কিন্তু ইয়াত আপোনালোকে সকলোৰে নাম নাপাব। সেইবাবে আপোনালোকে ডাউনলোড PDF বা এক্সেল কৰি ডাউনলোড কৰি ল'ব। আকৌ কৈছোঁ ভিডিঅ'টো চাই ভালে পাইছে, পুনৰ আকৌ কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰি দিব। আৰু এনেকুৱা আপোনালোকৰ প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। পুনৰ আৰু এখন লগ পাম নতুন ভিডিঅ'লৈ। ধন্যবাদ।